আৰম্ভণি যি চুট আৰম্ভ হৈ আছে এ ওলাই আছে চলি আছে বৰ্তমান পুৰা মাংস ককাই ৰেডি মৰুৱা ৰেডি বেবী বিভাগ ডি জে চেনেলটোলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা নতুন ব্লগ যিটো আপোনালোকে ইতিমধ্যে বহুতে গম পাইছে যে আমাৰ এটা গীত আহি আছে পুৰা মাংস, সম্পূৰ্ণ নতুন ইউনিক এটা ফিউজন গান যিটোত মানে পাশ্চাত্য যিটো পশ্চিমীয়া সংস্কৃতিৰ লগত আমাৰ থলুৱা যি অসমীয়া সংস্কৃতি গোটেই দুয়োটা মিউজিকক মিক্স কৰি এটা ফিউজন বনাবলৈ চেষ্টা কৰিছোঁ পুৰা মাংস। পুৰা মাংসৰ গীতটি আৰম্ভণি যি চুট আৰম্ভ হৈ আছে এ ওলাই আছে। আমাৰ পদুমী বাই সাজপাৰ পিন্ধি একদম ৰেডি হৈ গ'ল দেই। আমাৰ বাইদেউ এজনী আছে লগত, বান্ধৱী আজি মানে এখেতলোকৰ ইয়াতে আমি বৰ্তমান ক'ত আছো যে বাৰঘৰীয়াত আমি চুট লৈ আছো। পুৰা মাংস অতি সোনকালে আহি আছে আৰু পুৰা মাংসত এজন ভাল ইউটিউবাৰক আপোনালোকে ভিডিঅ'টো দেখি পাব, চাই থাকিব। পদুমী জীয়েকো ৰেডি হৈ গ'ল এজনী, পদুমী জীয়েক বহুত মানে চেনী। এইটো আমাৰ এপুৰা সাজ একেবাৰে ৰহিটো দিছে দেই, খাবি নেকি? খাই দিওঁ আৰু, হাতত ধৰি আছো, খাবি নিচিনা লাগিছে। খাই দিওঁ আৰু, নিচা হৈ যাওঁ আৰু। অঁ আগতেই খাই লৈছে দিছোঁ আগতে, কোৱা কি কয় কি তোৰ, ময়ো খাব লাগিব আৰু, খাব লাগিব, অলপ খাই লওঁ ল পুৰা দিছোঁ আৰু দেই। এইটো দিব পাই, টেনশ্যন নল'বি, এইটো পইচাটো মই দিছোঁ আৰু এটা বটল দে দে। কৈ দিম নি মই কিবাটো কৈ দিম, কৰিলে ভাল হ'ব। কি চাই আছ, তই ভিতৰত যা, মন যাব যায় নিছি তুই মানে মাইয়ে থাকা তেতিয়া রেডি রোলিং আপনি আসেন বলে কেস না এটা কথা না মোবাইল বইব দিয়া আগে থেকে মাই দিছো রোলিং অ্যাকশন আদে এখন হয় কোনে ফোন কৰিছে, হেল্ল' অ মনোজ ভাই কেলা ফোনটোৱে নকৈছিলে কিবা ক'ব, যে মিচিং ঘৰত আহি আমি মিচিং গালো পিন্ধিছোঁ, মিচিং মেখেলা পিন্ধিছোঁ, মনোজ ভাইৰ লগত আমি কিবা এটা গান বনাইছোঁ, আপোনালোকে চাব নেপাহৰিব। এই ফোনটো মাৰি দিবাচোন, নকবি এখন হাতে লৈছিলো, আগৰ পৰা কোনো হাতে কৈছিলো, এখন হাতে কৈছিলো মই
Hello, Monuj bhai. Mama position is. আমার যে কেলা থাকে ডিজাই গগৈ আর মনোজ ভাই ভাল লাগছিল আজি